Hello, Namaskar, welcome back to my channel Spacious Smile. Aji re video to amar super lady orthat mur wife or karne dedicate korchu karon tai rasil joakali birthday to birthday boli ami rati katilo eta horu cake jehetu all of health conscious gotike horu aro rati pai goi palo ami gymot gym korilu gymor pra ahi tai banale pulao aru chicken rati pai pulao chicken tai banai officer karne packing korilu igo অফিস স্টাফৰ ডিমান্ড বুলে তাইৰ হাতে দিয়ে এখাজ খাব অকলে ৰাতিপুৱা ইমানখিনি বনাই তাই 9 বজাতে অফিচ গৈ পালে কাৰণ তাই হল সুপার লেডি আৰু তাই অফিচৰ বছ বছ মানে হাতিগাঁও মুঠুত ফাইনেন্সৰ তাই ব্ৰাঞ্চ মেনেজাৰ অফিচৰ পৰা আহি আমি লৰালৰিকে শপিংত হোমাই ঘৰলৈ আহিলো ঘৰত মা আৰু হাহুৱে মিলি কীৰ্তন পাঠ কৰিছে শুনো লগতে আমাৰ সুপাৰ লেডিৰ কাৰণে এটা সুগাৰ ফ্রি কেক আৰু মাহতে আগবহোৱা কিছু প্ৰসাদ প্ৰসাদ খাই উঠি এতিয়া কাটিব লাগিছে কেক ইয়াৰ পিছতে আমি সকলোৱে মিলি কেক খালো কিন্তু দেতা ঘৰত নাই কবাত ভাগৱত পাঠ কৰিব গৈছে এগৰাকী ৱকিং ওমেনৰ কাৰণে ইমানখিনি মেনেজ কৰাটো কিমান টান হেয়া মই জানো যিখিনি পাৰো আমি সকলোৱে চেষ্টা কৰিছোঁ অলপ লাগি দিবলৈ আৰু সেইকাৰণে তাইক সহায় কৰিবলৈ আহিলে আমাৰ খোল খালি কি বনাই আছা মই খাব লাগিছে মাংস কাৰণে আৰু ভালকে ফিছ বনাব এতিয়া আৰু নিকু কি কৰি আছা চাওঁতে চাওঁতে সকলোবোৰ ৰেডি হ'ল আৰু আৰম্ভ হ'ল ভাত খোৱাৰ পৰ্ব মাহঁতে প্ৰথমতে ভাত খাইছে এইবাৰ আমি বাৰ্থডে চেলিব্ৰেশ্যন ঘৰতে কৰিলোঁ এইবাৰ আমাৰ লগৰ কাকো মতা নহ'ল কাৰণ গা বেয়া মোৰো গা বেয়া তাইৰো গা বেয়া কষ্ট হৈছে বহুত আৰু বিৰাট গৰম সেইকাৰণে এইবাৰ ঘৰতে থাকিলে তেওঁলোকে বাৰু কি বনালে চাওঁ আহক জাতিলাও মাছ অ'কে আৰু আজি কলপাতাত আমি ভাত খাম আৰু আমি খাৰ বনাইছোঁ খাৰ অ'কে এইটো কি খাৰ এইটো বেঙেনা খাৰ বেঙেনা মাছৰ মাথা বেঙেনা মাছৰ মাথা খাৰ ইয়োৰ ফেভৰিট ইয়েছ এইটো সবে এটা এটা লৈ ইটছ ওয়ান অফ মাই ফেভৰিট এইটো মই এটা টেষ্ট কৰি চাম কেনে আৰু কি আছে দিয়া এইটো খাৰ বেঙেনা মাছৰ মাথা আৰু এইটো আছে মিছা মাছৰ মিছা মাছৰ ডাঙৰটো এইটো কণে হয় এইটো সৰু কণ আৰু কি আছে এইটো মাছ এইটো খাৰ এইটো কি হয় লোকেল চিকেন অ'কে অ'কে ঠিক আছে বৰ ধুনীয়াকৈ এসাঁজ আজি কলপাততে আমি খালোঁ খুব কম আইটেমত বৰ ধুনীয়া খানা এনেকৈ আমাৰ দিনটো পাৰ হ'ল ইয়াৰ পিছতো আমাৰ সুপাৰ লেডিৰ কাম এতিয়াও শেষ হোৱা নাই কাৰণ ঘৰটো চফা কৰিব আছে ৰাতি 12:30 বাজিলে আকৌ ৰাতিপুৱা 6টা বজাত উঠি 6:30 বজাত জিমত গৈ 9টা বজাত অফিচ গৈ পাব লাগিব এয়াই এগৰাকী নাৰীৰ জীৱন তথাপিও সদায় হাঁহি থাকে আৰু সদায় মটিভেট কৰি থাকে থেংক ইউ ছ' মাছ মাই ডিয়াৰ ৱাইফ এণ্ড উইচ ইউ এ ভেৰি হেপী বাৰ্থডে এই অকণ স্মাইলেইটো লাগে দ্য স্পেচিয়াছ স্মাইল থেংকছ ফৰ ৱাটচিং কেনে পালে জনাবচোন